यूरिया का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। গ্রীষ্মকালত হোৱা শাক পাচলিবোৰৰ ভিতৰত ভাতকেৰেলা এবিধ বৰ উৎকৃষ্ট আৰু পুষ্টিকৰ পাচলি বুলি গণ্য কৰা হয়। ভাতকেৰেলাৰ ফল গ্ৰীষ্মকালৰ পৰাই অৰ্থাৎ বহাগ মাহৰ পৰা লাগিবলৈ আৰম্ভ কৰে আৰু বাৰিষা কাল অৰ্থাৎ শাওন ভাদ মাহলৈকে ফল লাগি থকা দেখা যায়। বৰ্তমান সময়ত ভাতকেৰেলাৰ বজাৰ চাহিদা যথেষ্ট বেছি হোৱাৰ লগতে বজাৰ মূল্য ঊৰ্ধগামী হোৱা দেখা গৈছে। গতিকে গ্ৰীষ্মকালীন বতৰত আন আন শাক পাচলিৰ লগতে উন্নত কৃষি পদ্ধতি প্ৰয়োগ কৰি ব্যৱসায়িক ভিত্তিত ভাতকেৰেলাৰ খেতি কৰি কৃষকসকলে কম মাটিতে অধিক লাভ পোৱাৰ সম্ভাৱনা দেখা যায়। কলিয়াবৰ কৃষি মহকুমাৰ হাতবৰ কৃষিচক্ৰৰ অন্তৰ্গত কুঁহিমাৰী নামৰ গাঁওখন কৃষি ক্ষেত্ৰত এখন আগবঢ়া গাঁও। ইয়াৰ কৃষকসকলে ধান, মাহ, সৰিয়হ, মৰাপাত আদিৰ লগতে বিভিন্ন ধৰণৰ গ্ৰীষ্মকালীন শাক পাচলিৰ খেতিও ব্যৱসায়িকভাৱে কৰা দেখা যায়। এই কুঁহিমাৰী গাঁৱৰে এজন প্ৰগতিশীল যুৱক কৃষক ৰঞ্জন দাসে আন আন শস্যৰ লগতে 1 বিঘা মাটিত ভাতকেৰেলাৰ খেতি কৰা দেখা গ'ল। স্থানীয়ভাৱে উপলব্ধ হোৱা ৰোপণ সামগ্ৰী ব্যৱহাৰ কৰি কৰা ভাতকেৰেলা খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন, বিপণন আৰু ইয়াৰ পৰা পোৱা লাভ সম্বন্ধে যুৱ কৃষক ৰঞ্জন দাসে আমাৰ আগত এইদৰে কয়। মাটি বেলেগ ফালে আছে আৰু মানে এইদৰত 1 বিঘা আছে ভাতকেৰেলা খেতি কৰিছোঁ। 1 বিঘা ভাতকেৰেলা কৰিছোঁ হয়। এই ভাতকেৰেলা কোন মাহত কৰিছিল এটো? এটো চ'ত মাহত লাষ্টত। ভাতকেৰেলা ৰোপণ সামগ্ৰী হিচাপে কি ব্যৱহাৰ কৰা হয়? ৰোপণ সামগ্ৰী হিচাপে আমি 1 নম্বৰ কথা মাটিটো ভালকৈ চহাওঁ। চহাই পেলাই পিছত এইটো মানে কি আলু দিয়ে নেকি? আলু দি যিটো মানে কওক গোটেই কথাখিনি ভালকৈ কওক। মানে আমাৰ ধৰি লওক মাটিটো ফাৰ্ষ্টত চাৰ্জ কৰিলোঁ ভালকৈ। চাৰ্জ কৰাৰ পিছত আপোনাৰ গোবৰ দিলোঁ। য'ত য'ত মানে এই ৰোপণটো কৰিম আমি তাত মানে গোবৰ দিওঁ। 1 নম্বৰ কথা গোবৰটো লাগেই। গোবৰ দি পেলাই পিছত DAP, বৰাক্স আৰু আপোনাৰ চয়েল এইকেইটা ভালকৈ ধুনীয়াকৈ দি পেলাই DAP কিমান দিয়ে? DAP আমি এটা থলীত মিনিমাম ফাৰ্ষ্টত আৰু যেতিয়া লগাওঁ লগাৰ আগত আমি মানে সেইটো ধৰি লওক এটা এক জেগাত যিটো সেইটো মানে গোবৰ দুই পাচি গোবৰ দিওঁ আৰু সাৰ চব মিলাই পেলাই বৰাক চৰাক চব মিলাই আমি এই 0.5 কেজি 400 গ্ৰাম তেনেকৈ দিওঁ। তেনেকৈ দিব ৰোপণ কৰাৰ পিছত যেতিয়া গজে আমি পানী দিওঁ। পানী দিয়াৰ পিছত যেতিয়া গজে গজি উঠাৰ লগে লগে দাৱাই আছে দাৱাই দিব লাগে, নহ'লে বেলেগ কীট পতংগই খাই দিয়ে। কিমান দিনৰ পিছত আহে? এইটো আপোনাৰ 45 দিনৰ পিছত ফুল আহে। আলুটো ৰোৱাৰ পিছত গছটো কিমান দিন লাগে? আমি যদি পানী দি দিওঁ ৰুই পেলাই লগে লগে যদি ট্ৰিটমেণ্টটো ৰাখি দিওঁ পানী দিওঁ তেতিয়া খৰালি ছিজন থাকে পানী দিব লাগে। পানী দিলে আপোনাৰ 15 দিনৰ ভিতৰত সি ওপৰ মাটিৰ ওপৰলৈ গুচি আহে। কেইপাত হয় 15 দিনত? 15 দিনত 15 দিনত কেইটা পাত? 4-3 পাত হৈ যায়। তাৰপিছত ধৰি লওক আমি এনেকৈ ওপৰত হেণ্ডেলি কাম কৰি দিওঁ। হেণ্ডেলি কাম কৰাৰ পিছত লগাৰ পিছত আকৌ হেণ্ডেলিত উঠোৱাই মেডিচিন দিওঁ। পিছত 45 দিন কি ধৰি লওক 45-50 দিনৰ ভিতৰত তাৰ ফুলকলি আহি যায়। ফুলকলি হোৱাৰ পিছত যিটো মতা গছ আছে সেইটো আমি আগতেই লগাই দিওঁ লাইনে লাইনে। লগোৱাৰ পিছত এই 1 বিঘা মাটিত 10টা মতা গছ লাগে 1 বিঘা মাটিত। তাৰ এই মতা গছত যিটো ফুলটো আছে সব ফুল কিন্তু ভোমৰাই নলগায়। আমাৰ এটা পোক আমি সেইটো ভোমৰা বুলি কওঁ, সেই ভোমৰাই কিন্তু ফুল লগায়, চবটো নলগায়। সেইকাৰণে আমি নিজে চাই পেলাই ওপৰত যিকেইটা থাকে এইকেইটা ভোমৰাই লগায়, তল চাইডতো নলগায়। সেইকাৰণে আমি মানে গোটেইকেইটা আকৌ এই যিটো মৰ্তা ফুল কয় আমাৰ সেই ফুলটো আমি বেলেগৰ পৰা আনো, কালেকশ্যন কৰি আনি পেলাই পিছত
সেটা আমি যোনটো যোনটো লগাও নাই সেটো আমি ফুলটো লগাই দিও তো কোন কোন মাহৰ পৰা আপুনি ছিঙিছে সোত মাহত লগাইছিল হ্যাঁ সোত মাহ জেট মাহৰ পৰা ছিঙিছো আমি জেট মাহৰ পৰা এটা লাগে এটো তো আপোনাৰ ভাদ ভাদৰ মাহ এটো আৰু কে মাহ ছিঙিব আৰু ধৰি ৰক আমি যদি ৰাখিব বিচাৰো তেনহলে একেবাৰে কাৰ্তি মাহৰ লাষ্ট লৈকে পোৱাই দিব পাৰি মানে ৰাখিব পাৰিম এটো আমাৰ লগত কথা এক বিঘা মাটি আমি মানে যিটো ওপৰ হেৰিটো দিছো এটো আমি এটো বাহৰ দিব লাগিছিল এটো আমি বাহৰ নি দি পেলাই সূতাটো দিলোঁ এটো সূতাত গ'ল মোৰ 2800 গ'ল সূতাত আৰু বাহত গ'ল 10,000 আৰু গোবৰ দুই টেলৰ দিলোঁ 20,000 খৰচ হ'ল মোৰ আলুটো ক'ৰ পৰা সংগ্ৰহ কৰিছিলে আলু আলুটো আমি বেলেগ ফালৰ খেতি আছে সেই খেতিয়কৰ লগত মিলাইছোঁ যাতে আপোনাৰ খেতিৰ পৰা আলু দিয়ক এইটো ধৰি লওক এতিয়া আমাৰ ইয়াত সেই খেতিটো আছে সেইটো আমাৰ যদি কোনোবাই নিতে যদি মোক আলুটো দিয়া ইয়াত যদি এতিয়া হাল মাৰে এতিয়া হাল মাৰিলে এইটো ছাইডেদি আলু পাব আমাৰ সেইটো যিটো পুৰণা গছ সেইটো থাকি যাব সেইটো পাব তেনেকৈ আনিছোঁ আমি এক বিঘাত কিমান আলু লগাইছিলে এক বিঘা মাটিত মই 180 লগাইছোঁ ধৰি লওক 3টাকৈ লগাইছোঁ এটা জেগাত এটা বেয়া হৈ যায় মিছ মাৰি দিয়ে এইকাৰণে 3টাকৈ লগাইছোঁ ধৰি লওক গজাৰ পিছত আমাৰ যিকেইটা দৰকাৰ সেইকেইটা ৰাখি পেলাই আৰু বাকীকেইটা পেলাই দিওঁ এতিয়া তাৰমানে আপোনাৰ এক বিঘাত 60-70 জোপা গছ আছে 60-70 জোপাৰ বেছি হ'ব তেনেকুৱা মই হিচাপ কৰি ৰখা নাই মানে 70-80 জোপা হৈ যাব এতিয়া খৰচ আপোনাৰ 20,000 হ'ল হ'ল এতিয়া আপুনি এইখিনি ক'ত বেচিছে বজাৰটো ক'ত বজাৰটো আমাৰ ওচৰতে আছে চুলুং হয় চুলুং বজাৰ যে এইটোত বেচিছোঁ আমবাগান আমবাগান নিয়া আমবাগান আমাৰ কাৰণে অলপ হেৰি হয় আমবাগান মানে চেল কৰাটো আমাৰ কাৰণে অলপ টান হৈ যায় আৰু ইয়াত মানে চেল কৰিবলৈ সুবিধা চুলুংটো পাইকাৰী বজাৰ অঁ চুলুংটো পাইকাৰী বজাৰ এতিয়া কিমান পাইছে আপুনি দাম এতিয়া মই যোৱা সপ্তাহত নিছিলোঁ মানে বৃহস্পতিবাৰে নিছিলোঁ 28 বেচিছিলোঁ কিলো পাইকাৰী আপোনাৰ কিমান এতিয়ালৈকে আহিলে পইচা এতিয়া ধৰক তেনেকুৱা হিচাপ নাই মানে মোটামুটি এটা আইডিয়াৰ ধৰি লওক মই খৰচ বাদ দি পেলাই 40-50,000 পাইছোঁ এতিয়া অঁ খৰচ বাদ দি পেলাই এতিয়া আৰু ধৰক কাতি মাহলৈকে থাকিলে কাতি মাহ মানে মই এইটো আহিন মাহলৈকে ৰাখিম আহিন মাহৰ পিছত মই এইটো ভাঙি পেলাই এইটো ছাইডত ৰাখি পেলাই মই কবি লগাম এইকাৰণে মই মানে কবিৰ প্ৰডাকশ্যনটো মোৰ লাগে সেইটো মই বছৰি কৰোঁ এইকাৰণে মানে আহিন মাহৰ লাষ্টলৈকে মই ৰাখিম আৰু খেতিটো পানী জমা নোহোৱা ওখ বালিচহীয়া পলসুৱা আৰু যথেষ্ট পৰিমাণে জৈৱিক সাৰ থকা মাটি ভাতকেৰেলা খেতিৰ বাবে বৰ উত্তম ভাতকেৰেলা খেতিৰ বাবে স্থানীয়ভাৱে উপলব্ধ হোৱা অধিক উৎপাদনক্ষম সঁচপুৰি বাছনি কৰা হয় ভাতকেৰেলাৰ বংশ বিস্তাৰ অংগজ প্ৰজননৰ দ্বাৰা হয় অৰ্থাৎ মাটিৰ তলত থকা ইয়াৰ মঙহাল আলুবিলাকৰ পৰাহে বংশ বৃদ্ধি হয় গতিকে ভাতকেৰেলাৰ খেতিৰ বাবে বীজৰ সলনি মাটিৰ তলত থকা মঙহাল আলুবিলাক ৰোপণ সামগ্ৰী হিচাপে ব্যৱহাৰ কৰা হয় আলুবোৰৰ গড় ওজন 50 গ্ৰামৰ পৰা 100 গ্ৰাম হ'ব লাগে খেতিৰ বাবে বাছনি কৰা মাটিডোখৰ দকৈ কেইবাবাৰো হাল বাই মৈয়াই সমান কৰি ল'ব লাগে পিছত 1 মিটাৰ ব্যৱধানত একোটা সৰু সৰু নলা তৈয়াৰ কৰিব লাগে আৰু নলাৰ গভীৰতা 30 চেণ্টিমিটাৰৰ পৰা 1 ফুট হ'ব লাগে প্ৰতিটো নলাত জৈৱিক সাৰ বা গোবৰ সাৰ সৰহকৈ প্ৰয়োগ কৰি মাটিৰে পূৰাই দিব লাগে ইয়াৰ পিছত বাছনি কৰা অধিক উৎপাদনক্ষম মঙহাল আলুবিলাক 6 ফুট ব্যৱধানত আগতে তৈয়াৰ কৰি থোৱা নলাত 8-10 চেণ্টিমিটাৰ বা 3-4 ইঞ্চি গভীৰতাত ৰোপণ কৰিব লাগে নলাবোৰত এই মঙহাল আলুবোৰ ৰোৱাৰ উপযুক্ত সময় হৈছে ফেব্ৰুৱাৰী মাৰ্চ মাহ অৰ্থাৎ ফাগুন চ'ত মাহ ভাতকেৰেলাৰ খেতিত প্ৰচুৰ পৰিমাণে গোবৰ বা পচন সাৰৰ আৱশ্যক হয় বিঘাই প্ৰতি ভাতকেৰেলা খেতিত প্ৰয়োগ কৰিবলগীয়া জৈৱিক আৰু ৰাসায়নিক সাৰৰ পৰিমাণ হ'ল এনেধৰণৰ গোবৰ বা পচন সাৰ 3 টন প্ৰতি বিঘাত প্ৰয়োগ কৰিব লাগে ইউৰিয়া 14 কিলোগ্ৰাম একক ছুপাৰ ফচফেট 32 কিলোগ্ৰাম মিউৰেট অফ পটাছ 11 কিলোগ্ৰাম
কলিয়াবৰ কৃষি মহকুমাৰ হাতবৰ কৃষিচক্ৰৰ নলতলি এলেকাৰ অন্তৰ্গত কুঁহিমাৰী গাঁৱৰে আন এজন প্ৰগতিশীল যুৱ কৃষক বাদল দাসে উন্নত কৃষি পদ্ধতি ব্যৱহাৰ কৰি এক বিঘা মাটিত ভাতকেৰেলাৰ খেতি কৰাৰ কথা আমাক অৱগত কৰে। ব্যৱসায়িক ভিত্তিত কৰা ভাতকেৰেলা খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে যুৱ কৃষক বাদল দাসে আমাৰ আগত এইদৰে জনায়। খেতি বাতি এতিয়া ভাতকেৰেলা আছে এক বিঘামান, বেঙেনা খেতি আছে এক বিঘা, পাট কৰিছিলোঁ, এইবিলাক হেৰি কৰিলোঁ। ভাতকেৰেলা এক বিঘা, এক বিঘা আছে। এইটো কি জাত কৰে আপোনালোকে? এইটো আগৰতলা বুলি কয় জাত, নামটো থলুৱা জাত। থলুৱা জাত। আপুনি কিমান দিনৰ পৰা কৰিছে ভাতকেৰেলা? এইটো বহুত দিন ধৰি কৰি আছে আমাৰ ককাই খুৰাহঁত, সিহঁতে বৰতা সিহঁতে কৰি আছিলে, পিছত মই 3 বছৰ হ'ল। এক বিঘাত এইটো ৰোপণ সামগ্ৰী হিচাপে কি ব্যৱহাৰ কৰে? এইটো আলু আছে, ভাতকেৰেলা গছৰ আলু আছে, আলুটো লগাব লাগে। এটা থলত 3-4টাকৈ দিলে হৈ যায়, এক বিঘা মানত 2-2.5টা আলু হ'লে হৈ যাওঁ। মানে গছ হিচাপে 70-80টা গছ হয়। হয়, অঁ। ইয়াতে স্ত্ৰী পুষ্প বা পুং পুষ্প বা মতা গছ বা মাইকী গছৰ কথা আছে নেকি? আছে, অঁ। এইটো মতা গছৰ এটা ৰেণু বুলি আছে, এইটো ভিতৰত এইটো মাইকী ফুলৰ মানে সেইটো লগাব লাগে। পিছত হেণ্ডালি দিছো, হেণ্ডালি ৰছিয়া সূতা কিনি আনিছো 3000 টকাৰ, বাঁহ কিনিছো 7000 মান টকাৰ, পিছত হেণ্ডালি দিছো, হেণ্ডালি দি পেলাই 15-20 দিনমান পিছত ওপৰত উঠি গ'ল গছজোপা, পিছত 45 দিনৰ পিছত কেৰেলা হৈ গ'ল, মানে ফুলি ফুলিছে আৰু ফুলিছে। পিছত মতা গছৰ ফুলটো আনি পেলাই এইটো মানে লগাইছোঁ, ৰাতিপুৱা ডেইলি লগাব লাগে, পিছত 1 সপ্তাহমান পিছত মানে বিকিব পাৰি, পৰাগযোগ হয়, নহয়? অঁ। তাৰপিছত এইটো কৰাৰ পিছত কিমান দিনৰ পিছত ভাতকেৰেলাটো 1 সপ্তাহমান পিছতে হৈ যায়, 1 সপ্তাহে 2 দিন ছিঙিব পাৰি পিছত। মানে আচ্ছা, এতিয়া কোন মাহৰ পৰা ছিঙিছে এইটো? এইটো এইটো 4 মাহ লগাইছোঁ, জেঠ মাহৰ ফাৰ্ষ্টৰ পৰাই ছিঙি আছোঁ। চাইকেলত গৈ মানে দেৰি হৈ যায় যাবলৈ, চুলুং বজাৰ ৰাতিপুৱা গ'লে সোনকালে হয়, ইয়াতেই বেছি চুলুং। চুলুং বজাৰ কিমান দূৰ হয়? 1 কিলোমিটাৰমান দূৰ আছে, আমবাগান মানে 3 কিলোমিটাৰ হৈ যায়, চাইকেল দি চাইকেল মাৰি গৈ মানে পৰিশ্ৰম বেছি হৈ যায়। প্ৰথমটো লকডাউনতে ওলাইছিলে, লকডাউনত 10-12 টকা নুসুদেই, তেনেকুৱা দামত মানে লছ হৈ গ'ল অলপ। এতিয়া অলপ বজাৰ উঠিছে, 1 মাহ ধৰি উঠিছে। এতিয়া কিমান? এতিয়া 25-26 টকা, 30 টকাও আছে মাল লৈ ভাল লৈ। এতিয়া খৰচ কিমান হ'ল হৈছে বুলি ক'লে? খৰচ 20,000 মান হৈছে। এতিয়ালৈকে কিমান উঠিছে পইচা? পইচা 60-70 হাজাৰমান উঠিছে। আৰু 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 কিমান দিন থাকিব? আৰু 1 মাহ থাকিব, পিছত কবি লগাব লাগিব, বেলেগ শাক পাচলি আৰু অলপ পইচা উঠিব উঠিব, অঁ। আশা আছে আৰু 15-20 হাজাৰমান টকা পাম চাগে। বতৰৰ কাৰণে অলপ হেৰি হৈ গ'ল, লকডাউনৰ কাৰণে লছ হৈ গ'ল। ভাতকেৰেলা শস্যত পুং পুষ্প আৰু স্ত্ৰী পুষ্প দুজোপা বেলেগ বেলেগ গছত হয়, গতিকে সঠিক পৰাগযোগ হ'বৰ বাবে 10 জোপা গছৰ মাজত এজোপা পুং পুষ্প গছৰ আলু ৰোপণ কৰিব লাগে। ইয়াৰ বাবে পুং পুষ্পৰ গছবোৰ ফুল ফুলি থকাৰ সময়তে বাছনি কৰি থ'ব লাগে। যিবিলাক ভাতকেৰেলা গছত ফুলপাহৰ তলতে এটি সৰু কলি আকাৰৰ ভাতকেৰেলা থাকে, সেই পাহেই হৈছে শ্ৰীপুষ্প। আৰু যিবিলাক ভাতকেৰেলা গছত ফুল ফুলে কিন্তু ফল নধৰে আৰু ফুলপাহৰ তলতে এটি সেউজীয়া ৰঙৰ ফুপুলা বেটু থাকে, সেই পাহে হ'ল পুং পুষ্প। ভাতকেৰেলা খেতিৰ উন্নত কৃষি পদ্ধতি, প্ৰতিপালন, বিপণন আৰু কৃত্ৰিমভাৱে পৰাগযোগ ঘটোৱা সম্বন্ধে হাতবৰ কৃষিচক্ৰৰ অন্তৰ্গত লাইমুৰী এলেকাৰ কৃষি সম্প্ৰসাৰণ সহায়ক গোপাল শৰ্মাই আমাৰ আগত এইদৰে ব্যক্ত কৰে। শাক পাচলি আপোনাৰ ভাতকেৰেলা, জিকা, ভোল, ভেন্দি, কোমোৰা প্ৰায়খিনিয়ে হয়। ভাতকেৰেলা খেতি প্ৰধানকৈ নগদী শস্য, আপোনাৰ
মাটিডরা ভালকে হাল বাই মহিয়াই সমান করে সাত আঠা করে সমানে মহিয়াই ল আপনার এই আলু লগাব লাগে ভাতকেরলা আলু লগায় আলু ভাল যেটা আলু হয় আপনার এক মিটার সাড়ে তিন ফুট তিন ফুটত মানে হাড়ি টু হাড়িতে আপনার সাড়ে তিন ফুট আকো গছ পার গছ সাড়ে তিন ফুটত লগায় দুটাকে লগাব লাগে দুটা বা তিনটাকে লগাব লাগে আলু হয় ভাল সাই মানে এই এই তিনটার ভিতর ভাল দুটা রাখি বাকি এটা এটা নষ্ট করে দিয়ে বা কোনোবাক দিয়ে দিয়ে তেনেকে তেও কমেও মানে এবিঘা মাটিত সত্তর পা আশি জোপা লগাব লাগে আলু হলে সেই হিসাবত আপনার দুশো বা দুশো চল্লিশটা হয়ে যায় তারপর এই এইটু আপনার আলু লগার কমেও পঞ্চল্লিশ দিনের পিছত আপনার ফুল আহিব আরম্ভ করে লগতে সাপোর্ট লাগে এইটুতো আর এই মানে এই শস্য বগুয়া শস্য গতি বাঁহ চাঁ যোগাড় করে হেন্ডালি দিয়ে তারপর সাপোর্টের কারণে বাঁহ চাঁ বা কিনা সরু এই মঠাই দিয়ে মঠাই সাপোর্টত উপর উঠাই দিয়ে তারপর আর মাঝে সময় যদি খরাং হয় ইরিগেশন করে সারের কথা থাকিল সার আপনার একই বারো কেজি ইউরিয়া আপনার এবেগ সুপার ফসফেট পঞ্চাশ কেজি আর আপনার আঠ কেজি মিউরেট পটাশ এই এই মিউরেট পটাশ আর সুপার সমুদায় বেচেল ডোজত দিয়ে প্রথম প্রাথমিক সার হিসাবে ব্যবহার করে বাকি থাকা আর বারো কেজি ছয় কেজি ইউরিয়াখিনি লগত দিয়ে একেলগে তিনটা সার মিক্স করে একেলগে ছটিয়াই দিয়ে সেইবার সেইবার ভাল চাহ কমতে বাকি থাকা যেখানে ছয় কেজি থাকলে সেই নিড়ানি একমাহ পিছত একমাহ দেড়মাহ পিছত নিড়ানি করার সময় রিং হিসাবে গুড়িত ছটিয়াই দিয়ে মাটি চপা গুড়িত দিয়ে মাটি চপাই দিয়ে লগতে কিছুমান গোবর সারও দিয়ে লগত গোবর সার মিক্স করে রাতে দি গাপ দি রিং হিসাবত গুড়িত গুড়িত বা আপনার এহাত দূরত্বত রিং করে এখানে চপাই দিয়ে ভাতকেরলার যাতে ফলটা ভাল হয় এইটার কারণে মানে স্ত্রী পুষ্প বা পুং পুষ্প কিনা কথা আছে নাকি আছে আপনার এবিঘা মাটিত আপনার কমেও ওয়ান ইস টু টেন মানে এবিঘা মাটিত দশ জোপামান এই মোটা ফুলের আলু যত যত যোপা শীতখিনি কালেকশন বীজখিনি কালেকশন করে আলুখিনি কালেকশন করে তারপর সেই মতে মানে মোটা মোটা গছর আলু মানে বেলেগকে আনি একটা লাইনত লগাই থই দিয়ে যেতিয়া মোটা আর মাইকী সমানে ফুলিব এই ফুলার সময়ত পরাগ যে সকলো মানে মাইকী ফুলত পরাগ যেন পরাগ রেণু নহয় মানে পরাগ যোগ নহয় সংযোগ নহয় গতি কিছুমান ওলমি থকা বা কিছুমান এই পাতেরে ঢাক খাই থাকবিলাকে হাতে নমাই রাতেপা সময়ত বিশেষকে মাইকী মোটা ফুল আনি এই হালধিয়া নিচিনা রেণু বলে কয় সেই হালধিয়া রেণুটো মোটা ফুলত মাইকী ফুলত লগাই থই দিয়ে আপনার মোটা ফুলটো এনেকুৱা বেটু থাকে এই এনেকুৱা বেটু থাকে আর মাইকী ফুলটো হল আপনার পহিলাই এই পহিলাই এই মাইকী এই কেরলার আকৃতি লয় প্রথম সরু আকৃতি থাকে ভাতকেরলার নিচিনা থাকে তারপর এই এই ফুলপা মেলি আপনার এই মোটা ফুলটো আনি লাহেকে এই ফুলপা মিশে এই হালধিয়া নিচিনা ই থাকে হালধি নিচিনা আপনার হালধি রঙের নিচিনা রেণু থাকে এই রেণুটো আপনার লগাই দিব লাগে এনেকে ঘুরাই ঘুরাই এই এনেকে আপনার এই যে হালধিয়া বস্তু থাকে রেণু বলে কয় সেই হালধিয়া বস্তুটো আপনার এই এনেকে লগাই দিব লাগে ভিতরতে এনেকে হয় হয় স্ত্রী পুষ্প এনেকে আপনার এই এই ডালত এনেকে এনেকে লগাই দিব লাগে এই বস্তুটা এইটো এইটো চারিওফালে কি লাভ হয় এইটো এইটো আপনার লহপহকে বাড়ি আহিব পরাগ সংযোগ হওয়ার কারণে এই মানে নিষেচন হয়ে নিষেচন আগত নিষেচন হয় আর লহপহকে ধুনিয়া শেপ আকার লয় বসন্তকালের মাটির উপরিভাগত পোখাবর ওলার পনেরোর পর বিশ দিনের পাশরপ্রাই বাঁহর জেং পুতি বা চাং পাতি দিব লাগে যাতে ভাতকেরলা গছজোপার লতা সহজে বগাই যাব পারে। ইয়ার এমাহর পিছত গছর গুড়ির পর বনবাদবুর আঁতরাই দিব লাগে। ভাতকেরলা খেতিত নিয়মিয়াকৈ পাতলিয়া জলসিঞ্চন প্রয়োগ করিলে ভাল ফল পোৱা যায়। উচ্চ উৎপাদনক্ষম আর নিরোগী স্থানীয় সচর ব্যবহার অনুমোদিত পরিমাণত জৈবিক সারের লগতে রাসায়নিক সারের প্রয়োগ সময়মতে পাতলিয়া জলসিঞ্চনের প্রয়োগের লগতে সময়মতে শস্য সুরক্ষা ব্যবস্থা প্রয়োগ করে সম্পূর্ণ ব্যবসায়িক ভিত্তিত ভাতকেরলার খেতি করলে কৃষকসকলে ইয়ারপর অধিক উৎপাদনের লগতে অধিক আয় লাভ করব সক্ষম হব। অসমৰ মাটি আর জলবায়ু ধান মা সরিয়হ ঘেহু কুঁহিয়ার আদির লগতে মাকৈ খেতির বাবেও বড় উত্তম।
এই মাকৈ শস্য মানৱ দেহৰ পৰিপুষ্টি সাধন কৰাৰ লগতে পশুধনৰ খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। দানাজাতীয় শস্যসমূহৰ ভিতৰত অতিশয় সম্ভাৱনাপূৰ্ণ এই মাকৈ শস্য কৃষকৰ মাজত বৰ জনপ্ৰিয় হোৱা দেখা গৈছে। ৰাজ্যখনৰ আন আন জিলাৰ লগতে দৰং জিলাৰ বিভিন্ন অঞ্চলৰ কৃষকে মাকৈৰ খেতি ব্যৱসায়িকভাৱে কৰা দেখা যায়। মাকৈ খেতিৰ পৰা অধিক উৎপাদন পাবলৈ কৃষকসকলে উন্নত মানৰ অধিক উৎপাদনক্ষম জাত আৰু বৰ্ণসংকৰ দুইবিধ জাতে ব্যৱহাৰ কৰা দেখা যায়। মঙ্গলদৈ মহকুমাৰ মুৱামাৰী গাঁৱত অৱস্থিত চিৰসেউজ কৃষি সমবায় সমিতিখনৰ এজন সদস্য তথা প্ৰগতিশীল কৃষক আনন্দী ডেকাই উন্নত জাতৰ সঁচ ব্যৱহাৰ কৰি এক বিঘা মাটিত মাকৈৰ খেতি কৰা আমাৰ পৰিলক্ষিত হয়। ব্যৱসায়িক ভিত্তিত কৰা খেতিডৰাৰ কৃষিকাৰ্য প্ৰতিপালন আৰু বিপণন সম্বন্ধে প্ৰগতিশীল কৃষক আনন্দী ডেকাই আমাক এইদৰে জানিবলৈ দিয়ে। মাকৈ খেতি আমি চাহ মাটি চাহ কৰাৰ কাৰণে ছয় সাত চাহমান আমি হাল বাব লাগে, হাল বাওঁ। তাতে আমি হাল বাওঁতে সাৰ অলপ ৰাসায়নিক সাৰ অলপ কম পৰিমাণে প্ৰয়োগ কৰোঁ। তাৰপিছতে আমি বীজটো দিওঁতে প্ৰায় এক ফুট ডেৰ ফুট এনেকুৱা দূৰে দূৰে দিওঁ। তাৰপিছত আমি যেতিয়া অলপমান ওখ হ'ব, ওখ হোৱাৰ পাছত আমি মানে কোডাল চাপি গোবিলাক হেৰি কৰি তাৰপিছত আকৌ অলপ টপ ড্ৰেছিং কৰি সাৰ দিয়া যায়, ইউৰিয়া সাৰ। বীজ সিঁচাৰ আগতে সাৰ কিমান দিয়ে? বীজ সিঁচাৰ আগতে আমি সাৰ চাৰ 15-20 কেজিৰ পৰা হেৰি কৰোঁ আৰু, বহুত সাৰ নিদিওঁ, কম কম পৰিমাণে দিওঁ। মাকৈ খেতি প্ৰায় চাৰে চাৰি মাহ এনেকুৱা হয়, পাঁচ মাহো লাগিছোঁ। তেতিয়া আমি 10-12 কেজি এনেকুৱা দিওঁ ছাৰ। গতিকে ব্যৱসায়িক ভিত্তিত মাকৈ খেতি কৰি কৃষকসকলে বিঘাৰ প্ৰতি কমেও 8,000-12,000 টকা বা ততোধিক টকা অৰ্জন কৰিব পৰা যায়। किसान भाइयों गांठ बांध लो, गांठ बांध लो। बात बहुत है काम की, समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ। कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की। किसान भाइयों गांठ बांध लो, आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में। কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।